মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোলৈকে মৰম আৰু শুভেচ্ছা জনাই মই পুনৰ আন এটি ভিডিঅ' আগবঢ়াবলৈ লৈছোঁ। আজি মই দশম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে ছাত্ৰ জীৱন আৰু সমাজ সেৱা আৰু অসমৰ জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি এই পাঠ দুটাৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আগবঢ়াবলৈ লৈছোঁ। এই প্ৰশ্নসমূহ বিগত বৰ্ষসমূহৰ এইচ এছ এল চি পৰীক্ষাত আহিছিল। ইতিমধ্যে মই দুয়োটা পাঠৰে প্ৰশ্ন উত্তৰৰ ভিডিঅ' মোৰ চেনেলত দিছোঁ, কিন্তু এই প্ৰশ্ন উত্তৰকেইটা তাত দিয়া হোৱা নাছিলে। গতিকে তোমালোকৰ সুবিধাৰ বাবে মই আজি এইকেইটা প্ৰশ্ন উত্তৰো আগবঢ়াইছোঁ। যদি ভিডিঅ'টো তোমালোকৰ ভাল লাগে তেনেহ'লে এটা লাইক আৰু শ্বেয়াৰ কৰিবা। এতিয়া মই প্ৰশ্ন উত্তৰসমূহ এফালৰ পৰা পাঠ কৰি গৈছোঁ। প্ৰথমতে, ডেমডেউকা কি? উত্তৰ, ডেমডেউকা হৈছে জেকা ঠাইত হোৱা এবিধ ৰসাল বিজলুৱা গছ। দুই নম্বৰ, অসমীয়া সাহিত্যৰ বুৰঞ্জীত এভুমুখী গ্ৰন্থৰ ৰচক কোন? উত্তৰ, অসমীয়া সাহিত্যৰ বুৰঞ্জীত এভুমুখী গ্ৰন্থৰ ৰচক ডিম্বেশ্বৰ নেওগ। তিনি নম্বৰ, ৰ'দ নপৰা চেঁচা আৰু জেকা ঠাইক কি বোলে? উত্তৰ, ৰ'দ নপৰা চেঁচা আৰু জেকা ঠাইক চেঁচুক বোলে। চাৰি নম্বৰ, অসমীয়া সাহিত্যৰ বুৰঞ্জী প্ৰণেতা হিচাপে পৰিচিত সাহিত্যিকগৰাকীৰ নাম লিখা। উত্তৰ, অসমীয়া সাহিত্যৰ বুৰঞ্জী প্ৰণেতা হিচাপে পৰিচিত সাহিত্যিকগৰাকীৰ নাম ডিম্বেশ্বৰ নেওগ। পাঁচ নম্বৰ, কলেজীয়া সময়ৰ পৰাই ডিম্বেশ্বৰ নেওগে কোনখন আলোচনীত প্ৰবন্ধ আৰু কবিতা প্ৰকাশ কৰে? উত্তৰ, কলেজীয়া সময়ৰ পৰাই ডিম্বেশ্বৰ নেওগে বাঁহী আলোচনীত প্ৰবন্ধ আৰু কবিতা প্ৰকাশ কৰে। ছয় নম্বৰ প্ৰশ্ন, উদৰ সাতপুৰুষ মৰিল কেঁচা মাছ খাই, বান্দৰৰ সাতপুৰুষ মৰিল ডাল কোবাই। লেখক ডিম্বেশ্বৰ নেওগদেৱে উক্ত নীতিবচনটো পাঠটিত কি অৰ্থত ব্যৱহাৰ কৰিছে? উত্তৰ, উদ আৰু বান্দৰ দুয়োবিধ নেউলজাতীয় বনৰীয়া প্ৰাণী। উদৰ মূল খাদ্য হৈছে কেঁচা মাছ। কেঁচা মাছ খোৱাটো উদৰ প্ৰজাতিগত বৈশিষ্ট্য, তাক কোনেও সলনি কৰিব নোৱাৰে। সেইদৰে বান্দৰেও এজোপা গছৰ পৰা আন এজোপালৈ জঁপিয়াই ফুৰে। এইটো সিহঁতৰ প্ৰজাতিগত স্বভাৱ, সি যি সদায় একেদৰে থাকে। লেখক ডিম্বেশ্বৰ নেওগে এই নীতিবচনটো আমাৰ গাঁওবোৰত বাস কৰা মানুহৰ স্বভাৱৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিছে। অন্ধবিশ্বাস আৰু কুসংস্কাৰৰ গৰাহত পৰি থকা গাঁৱৰ লোকসকল মদ ভাং কানি কুৰ্চুত কপট খিয়লা খিয়লি আদিতে মজি থাকে। উন্নতিৰ কাৰণে সমূলি চিন্তা নকৰে। লোকৰ হাতমুখলৈ নোচোৱাকৈ কেনেকৈ নিজৰ অৱস্থা টনকিয়াল কৰিব পাৰি, আজি যি অৱস্থাত আছে তাতকৈ কেনেকৈ উন্নত জীৱন যাপন কৰিব পাৰি, সেইবোৰ মুঠেই চিন্তা নকৰে। উদ আৰু বান্দৰে যেনেকৈ নিজৰ প্ৰজাতিগত স্বভাৱ ত্যাগ কৰিব নোৱাৰে, একেদৰে অজ্ঞানতা আৰু কুসংস্কাৰে আৱৰি ৰখা গাঁৱৰ মানুহবোৰেও যেন নিজৰ এলান্ধুকলীয়া স্বভাৱ সলনি কৰিব নোৱাৰে, এই অৰ্থতে লেখকে উক্ত বচনটি প্ৰয়োগ কৰিছে। সাত নম্বৰ প্ৰশ্ন, ছাত্ৰসকল দেশৰ ভৱিষ্যত, আশা ভৰসাৰ কলি, কথাষাৰৰ তাৎপৰ্য ব্যাখ্যা কৰা। উত্তৰ, উক্ত বাক্যশাৰী আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত ডিম্বেশ্বৰ নেওগদেৱে লিখা ছাত্ৰজীৱন আৰু সমাজ সেৱা নামৰ পাঠটোৰ পৰা অনা হৈছে। এটা পৰিয়াল বা এখন ঘৰ পৰিচালনাৰ দায়িত্ব পিতৃ মাতৃয়ে বহন কৰি থাকে, কিন্তু পিতৃ মাতৃয়ে সেই কাম কৰিব নোৱাৰা হ'লে বা বয়োবৃদ্ধ হ'লে তেওঁলোকৰ সন্তানে সেই দায়িত্ব মূৰপাতি ল'ব লগা হয়। ঠিক একেদৰে দেশখন পৰিচালনা কৰা বা দেশৰ শাসনভাৰ লোৱাসকল এদিন প্ৰৌঢ় হ'ব আৰু সেই দায়িত্বৰ পৰা অব্যাহতি ল'ব। তেতিয়া সেই দায়িত্ব মূৰপাতি ল'ব লাগিব বৰ্তমানৰ ছাত্ৰসকলে। আজিৰ ছাত্ৰসকল কাইলৈ দেশৰ নাগৰিক হ'ব আৰু দেশ চলোৱাৰ গুৰু দায়িত্ব বহন কৰিব লাগিব। গতিকে ছাত্ৰসকলে ছাত্ৰ অৱস্থাতে শিক্ষাৰ জ্ঞান কৰি, অৰ্থ কৰি আৰু কাৰ্য কৰি এই আটাইবোৰ দিশৰ জ্ঞান আয়ত্ত কৰি নিজকে পৰিপুষ্ট কৰাৰ লগতে সুনাগৰিক হোৱাৰ চেষ্টা কৰিব লাগে। তেতিয়াহে ডাঙৰ হৈ দেশ সেৱা বা সমাজ সেৱা কৰিবৰ বাবে উপযুক্ত হ'ব। ছাত্ৰসকল সৎ, নিষ্ঠাবান আৰু কৰ্মক্ষম হ'লেহে দেশৰ ভৱিষ্যত উজ্জ্বল হ'ব। ছাত্ৰ-ছাত্ৰীসকল, এতিয়া মই অসমৰ জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি এই পাঠটোৰ কেইটামান প্ৰশ্ন উত্তৰ আগবঢ়াইছোঁ। তাৰে এক নম্বৰটো,
ত্ৰয়োদশ শতিকাত অসমলৈ অহা বহিৰাগত গোষ্ঠী কোনটো? উত্তৰ, ত্ৰয়োদশ শতিকাত অসমলৈ অহা বহিৰাগত গোষ্ঠীটো হৈছে মংগোলীয় গোষ্ঠী। দুই নম্বৰ, কাৰ দিনত অসমলৈ ৰেলগাড়ী আহিছিল? উত্তৰ, ব্ৰিটিছৰ দিনত অসমলৈ ৰেলগাড়ী আহিছিল। তিনি নম্বৰ, বৌদ্ধ ধৰ্মৰ মূল মন্ত্ৰ কি? উত্তৰ, বৌদ্ধ ধৰ্মৰ মূল মন্ত্ৰ হৈছে অহিংসাই পৰম ধৰ্ম। চাৰি নম্বৰ, জনজাতীয় গোষ্ঠীক আন এটা কি নামেৰে জনা যায়? উত্তৰ, জনজাতীয় গোষ্ঠীক অনাৰ্য জাতি হিচাপে জনা যায়। পাঁচ নম্বৰ, আব্দুছ ছাত্তাৰ অসম সাহিত্য সভাৰ কি পদত অধিষ্ঠিত হৈছিল? উত্তৰ, আব্দুছ ছাত্তাৰ অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক পদত অধিষ্ঠিত হৈছিল। ছয় নম্বৰ প্ৰশ্ন, গতিকে মূলতে অসমীয়া জনসংস্কৃতিৰ ধাৰক এইবোৰ জাতি জনগোষ্ঠীয়েই আছিল, ইয়াত কোনবোৰ জাতি জনগোষ্ঠীৰ কথা কোৱা হৈছে? উত্তৰ, ইয়াত উল্লেখ কৰা জাতি জনগোষ্ঠীবোৰ হৈছে কছাৰী, চুতীয়া, কোচ, মেচ, ডিমাচা, দেউৰী, মিচিং, বড়ো, তিৱা, কাৰ্বি আদি। সাত নম্বৰ প্ৰশ্ন, চাহ বনোৱাসকলৰ অসমৰ সামাজিক জীৱনত অৰিহণা কেনেধৰণৰ? উত্তৰ, চাহ বনোৱাসকল অসমৰ বাহিৰৰ লোক, অৰ্থাৎ ভাৰতৰ বিভিন্ন ৰাজ্যৰ পৰা অহা লোক। কালক্ৰমত তেওঁলোকে নিজৰ কৃষ্টি সংস্কৃতি কিছু সংৰক্ষণ কৰি হ'লেও অসমীয়া মাত কথা গ্ৰহণ কৰি থলুৱা লোকৰ আচাৰ নীতি সাজপাৰ গ্ৰহণ কৰি কালৰ সোঁতত অসমীয়া জাতিৰ অবিচ্ছেদ্য অংগ হৈ অসমৰ আৰ্থ সামাজিক জীৱনত অৰিহণা যোগাই আহিছে। গতিকে অসমীয়া সমাজ বুলি ক'লে চাহ বনোৱাসকল বিশেষভাৱে অংশীদাৰ আৰু তেওঁলোকৰ অৰিহণা অতি গুৰুত্বপূৰ্ণ। আঠ নম্বৰ প্ৰশ্ন, ডাকৰ বিষয়ে এটি টোকা লিখা। উত্তৰ, ডাক আছিল এজন কিংবদন্তী পুৰুষ, তেওঁৰ পিতৃ আছিল বৰাহমিহিৰ ব্ৰাহ্মণ আৰু মাতৃ কুমাৰকুলৰ নাৰী। ডাকৰ জন্ম হৈছিল বৰপেটা জিলাৰ লেহিডঙৰা গাঁৱত। অসমৰ সামাজিক জীৱনত ডাকৰ বচন বেদৰ বাণী সদৃশ বুলি কোৱা হয়। এই বচনবোৰ ব্যৱহাৰিক জীৱনৰ বহু উপদেশমূলক কথাৰে ভৰা, সৰহভাগেই খেতি বাতি বিষয়ক। কৃষি প্ৰধান দেশৰ মানুহে যুগ যুগ ধৰি লাভ কৰা অভিজ্ঞতাৰ ই বাহক। ন নম্বৰ প্ৰশ্ন, লগে লগে নতুন এদল বৃত্তিয়াল আহি অসম দেশত বসবাস কৰিবলৈ ল'লে, ইয়াত কাৰ কথা কোৱা হৈছে? তেওঁলোক ক'ৰ পৰা আহিছিল? অসমৰ সংস্কৃতিৰ লগত তেওঁলোক কেনেদৰে মিলি গ'ল? উত্তৰ, ইয়াত দেহে খাটি খোৱা মানুহ চাহ বনোৱাসকলৰ কথা কোৱা হৈছে। তেওঁলোক বিহাৰ, উৰিষ্যা, মধ্যপ্ৰদেশ আৰু উত্তৰ প্ৰদেশৰ পৰা আহিছিল। অসমত স্থায়ীভাৱে বসবাস কৰিবলৈ লোৱাৰ লগে লগে তেওঁলোকে নিজৰ কৃষ্টি সংস্কৃতি কিছু সংৰক্ষণ কৰি হ'লেও অসমীয়া মাত কথা গ্ৰহণ কৰিবলৈ ল'লে। অসমৰ থলুৱা লোকৰ আচাৰ নীতি সাজপাৰ ইত্যাদি গ্ৰহণ কৰি কালৰ সোঁতত অসমীয়া জাতিৰ অবিচ্ছেদ্য অংগ হৈ পৰিল। দহ নম্বৰ প্ৰশ্ন, ব্ৰিটিছ আহিল, চাহ উদ্যোগ প্ৰতিষ্ঠা হ'ল। লিখকে চাহ উদ্যোগ প্ৰতিষ্ঠা হোৱাৰ ফলত আমাৰ দেশৰ কি পৰিৱৰ্তন লক্ষ্য কৰিছে? উত্তৰ, চাহ উদ্যোগ প্ৰতিষ্ঠা হোৱাৰ ফলত অসমৰ আৰ্থ সামাজিক দিশত আমূল পৰিৱৰ্তন হ'ল। চাহ উদ্যোগ যিহেতু শ্ৰমিক প্ৰধান উদ্যোগ, সেয়ে শ্ৰমিকৰ চাহিদা পূৰাবৰ বাবে বিহাৰ, উৰিষ্যা, মধ্যপ্ৰদেশ, উত্তৰ প্ৰদেশ আদি ৰাজ্যৰ পৰা অসমলৈ অনেক শ্ৰমিকৰ আমদানি হ'ল। এই লোকসকলে নিজৰ ভাষা, সাজপাৰ, ৰীতি নীতি, খাদ্য প্ৰকৰণ আদি লগত লৈ আহিছিল। অসমত স্থায়ীভাৱে থাকিবলৈ লোৱাৰ ফলত অসমৰ সংস্কৃতিত এই লোকসকলৰ সংস্কৃতিৰ প্ৰভাৱ পৰিল। অসমীয়া সংস্কৃতিত নতুনত্বই ঠাই পালে। তাৰোপৰি চাহ উদ্যোগ প্ৰতিষ্ঠা হোৱাৰ ফলত অসমত এবিধ নতুন সামগ্ৰীৰ উৎপাদন আৰম্ভ হ'ল। আমদানিকৃত বনুৱাসকলৰ লগতে স্থানীয় কিছু লোকেও উপাৰ্জনৰ বাট বিচাৰি পালে। চাহৰ ৰপ্তানিৰ ফলত অসম আৰ্থিকভাৱে এখোজ আগবাঢ়িব পাৰিলে। ছাত্ৰ ছাত্ৰীসকল, এই দুয়োটা পাঠৰ HSLC পৰীক্ষাত আহি যোৱা প্ৰশ্ন আছিল ইমানেই। তোমালোকলৈ মই উত্তৰসমূহ আগবঢ়ালোঁ। আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা তোমালোক উপকৃত হ'বা। আজিৰ ভিডিঅ' মই ইমানতে সামৰিছোঁ। ধন্যবাদ।